মই যি স্থানত উপস্থিত আছো সেয়া আপোনালোকে পুখুৰী বুলি ভাবি ভুল নকৰিব। এইটো এটা গ্ৰাম্য পথ। প্ৰায় 20 দিনৰ পূৰ্বে ব্ৰহ্মজান নদীৰ বাহনী পানীয়ে পথছোৱা উটুৱাই লৈ গ'ল, ভাঙি লৈ গ'ল। কিন্তু তাৰ পাছৰ পৰা আজিৰ দিনটোলৈকে এই পথ নিৰ্মাণ নকৰিলে। এই পথটো দেখিছে বিভিন্ন স্থানত, এইটো এটা মাত্ৰ স্থানহে, ইয়াৰ পৰা আগলৈও বিভিন্ন স্থানত পথ সম্পূৰ্ণৰূপে ছিঙি লৈ গ'ল। তাৰ পাছত কোনো ধৰণৰ পথছোৱা মেৰামতিৰ ব্যৱস্থা নকৰিলে বিভাগীয় কৰ্তৃপক্ষই। স্থানীয় বহুখিনি লোক আছে মোৰ সৈতে, মই তেওঁলোকৰ লগতো কথা পাতিম। এই অঞ্চলটো প্ৰতি বছৰে ৰাইজে দুৰ্দশা ভোগে, কাৰণ ব্ৰহ্মজান নৈ বানপানীয়ে এফালৰ পৰা সকলোবিলাক শেষ কৰি পেলায়। মই আপোনাৰ ওচৰলৈ আহিছোঁ, দেখিছোঁ 20 দিনৰো অধিক হ'ল, অতি গুৰুত্বপূৰ্ণ এটা পথ আজিলৈকে নিৰ্মাণ নকৰিলে। হয়, এই আজি ইমান দিন হৈ গ'ল, এই কোনো আজিলৈকে এনেই আহে মানুহ, আহি চাই বৈ গুচি যায়। ইয়াৰখন দেখোন একো মেৰামতি কৰা একো দেখা নাই, আৰু আমিও ইমান চিন্তনীয় হৈ আছোঁ, কি ভাবিছে আমি গমেই পোৱা নাই। আজিলৈকে আমাৰ ইয়াত ৰিলিফ বুলিবলৈও একোৱে নিদিলে, এনেই চাই আহে, চাই আকৌ গুচিয়ে যায়, আহে চাই আৰু গুচি যায়, গুচি যায়। হয়, সেইটোৱে কৰি আছে। আপোনাৰ ওচৰলৈ আহিছোঁ বাইদেউ, যদি ৰাতি বিয়লি এফালে এখন এম্বুলেঞ্চ যাবলগীয়া হয়, ইটো পাৰে ধৰি লওক বেমাৰ হ'ল, তেতিয়া কি অৱস্থা হ'ব পাৰে? এফালে চাব, কি অৱস্থা হ'ব পাৰে মানে বেমাৰী আনিবলৈ আহিবলৈ ইয়াত ৰাস্তাই নাই, দেখোন এম্বুলেঞ্চ আহিবলৈ ৰাস্তাই নাই। প্ৰশাসনে কি কৰি আছে নাজানো, প্ৰশাসনে যদি হেৰি বেমাৰী কিবা হয় প্ৰশাসনেই দোষী হ'ব। এম্বুলেঞ্চৰ ৰাস্তা নাই, ৰাস্তাটো বনাই দিবলৈ মানুহ আহিব পাৰে, মানুহে আহি আহি চাই চাই গুচি যায়। উৎপল বৰাটো আজিলৈকে ভৰিয়ে দিয়াহি নাই ইয়াত, মানে চাবলৈ আহে, দায়িত্বটো সম্পূৰ্ণ কৰে, চাই পেলাই তাৰপাছত গুচি যায়। আপোনালোকে আশ্বাস দি দিয়ে যে হ'ব আমি বনাই দিম, তাৰপাছত তেওঁলোকো গুচি যায়, এইবিলাক পাহৰি যায় নেকি? হয়, তেনেকুৱাই হৈ আছে এইটো। কিন্তু উৎপল বৰা আজিলৈকে ভৰিয়ে দিয়াহি নাই, ইমান ফোন কৰি মাতি আছে, ফোন কৰিছে কৰিছে হয়, ৰাইজ গৈছে নাই অহা। আচলতে কিয় আপোনালোকেতো ভোট দিয়ে এইবিলাক আশাতেতো ভোট দিয়ে, গাঁওখনৰ উন্নয়ন হ'ব, গাঁওখন জাকত জিলিকা হ'ব, নহয় জানো? হয় দিওঁ, কিন্তু কি হয় মানে এতিয়া কি হয় মানে এতিয়া পঞ্চায়তৰ মানুহ দেখোন আহি ইয়াৰ পৰা চাই চাই গুচিয়ে যায়, একো উপায় নিদিয়ে দেখোন। চাবলৈ আহে, তেওঁলোকক আশ্বাস দিয়ে, শেষত এনেকৈ থাকি যায়। এতিয়া কেনেকৈ যাব এইফালে দেখি? কেনেকৈ যাম আৰু, আপোনালোকেহে চিন্তা কৰি চাওকচোন, এইটো ৰাস্তা এনেকৈ বিলাই হৈয়ে থাকিলে, আমি কেনেকৈ এই পশ্চিম কথাইছোঁ হয় আজিখন কিমান কষ্ট খাই আছে, চৰকাৰে কি কৰিছে নাই কৰে একেবাৰে আমি ধৰিব পৰা নেকি? এই মানুহঘৰ আমজোপা পোৱা হ'লে এই ঘৰখন বিলাই কি হ'ল, আৰু বেমাৰ আজাৰ এটা হ'লে আমি 20 দিনৰ কিন্তু অধিক হ'ল এনেকৈ থকা, 20 দিন ওপৰ হ'ল একেবাৰে। যদি ইয়াত কিবা দুৰ্ঘটনা ঘটে তেতিয়া কি হ'ব? কি হ'ব, মৰিবই লাগিব। তাৰ কাৰণে এটা কি কৰিম আৰু, আহি চাই গৈছে, একো এটা ৰাস্তাটোৰ বিষয়ে একো কোৱাই নেকি? এটা আহি চাই গৈছে, কিন্তু তেওঁলোকক আশ্বাস দিছে বনাই দিব, কিন্তু 20 দিনৰো অধিক দিন পাৰ হ'ল, কিন্তু বনাই নিদিলে। বিশেষকৈ ৰাতি বিয়লি যদি ইয়াত দুৰ্ঘটনা হয়, কোনো লোক যদি আঘাতপ্ৰাপ্ত হয়, তেতিয়াহ'লে গাঁওবাসীয়ে জনাইছে যে বিভাগীয় কৰ্তৃপক্ষ ইয়াৰ বাবে দায়ী হ'ব, কিয়নো তেওঁলোকৰ দায়িত্ব যে এই পথটো নিৰ্মাণ কৰি দিয়াৰ। কিন্তু কোনো ধৰণৰ তেওঁলোকে নিৰ্মাণৰ ব্যৱস্থা আজিকোপতি নকৰিলে, তেওঁলোকে কেৱল চাবলৈ আহি তাতে দায়িত্ব সামৰা যেন অনুভৱ হৈছে, গাঁওবাসীয়ে এয়া মন্তব্য প্ৰকাশ কৰিছে। গতিকে অতি সোনকালে এই পথছোৱা যি পশ্চিম কঠাইচুক, মহেন্দ্ৰপুৰ, কেইবাটাও অঞ্চল ইয়াত জড়িত হৈ আছে, বহু লোক অহা যোৱা কৰিবলগীয়া হয়, গতিকে অতি সোনকালে এই পথছোৱা যদি নিৰ্মাণ নকৰে, কিন্তু ইয়াত ভয়াৱহ কিন্তু দুৰ্ঘটনা যে হ'ব সেয়া কিন্তু এক প্ৰকাৰৰ খাটাং। গতিকে দুৰ্ঘটনা নোহোৱাৰ আগতেই বিভাগীয় কৰ্তৃপক্ষই যাতে পথছোৱা নিৰ্মাণ কৰে, তাৰ বাবে গাঁওবাসীয়ে অনুৰোধ জনাইছে।